দেউতা, মাথো এক শব্দ হৈ ৰয় মোৰ জীৱন। সদায় কিছু প্ৰশ্ন মই নিজকে নিজেই কৰোঁ। কি ভুল আছিল মোৰ? কিয় এই শাস্তি মই ভুগিছোঁ? দেউতা, সেই দিনটো মই কেতিয়াও পাহৰিব পৰা নাই, যিদিনা তুমি আমাক এৰি থৈ গুচি গৈছিলা। আমি বহুত কান্দিলোঁ, তোমাক বহুবাৰ মাতিলোঁ, কিন্তু তুমি চকু মেলি আমাক এবাৰো নাচালা। মানুহবোৰে বগা কাপোৰেৰে ঢাকি তোমাক লৈ গ'ল, আৰু আমি নিথৰ হৈ তাকেই চাই ৰ'লোঁ। সেইদিনাই শেষবাৰৰ বাবেই তোমাক দেখিলোঁ। হৃদয়ত এক ইচ্ছাৰ হৈ গ'ল জানা দেউতা, আকৌ এবাৰ তোমাৰ মুখনি যেন মই হেঁপাহ পলুৱাই চাম। দেউতা, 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 মাথো এক শব্দ হৈ ৰয় মোৰ জীৱনত। ধন্যবাদ।